নমস্কার বন্ধুসকল, আজি আমি জানিম কেনেদৰে আপোনালোকে মোবাইলৰ সহায়ত ফ্ৰীতে লটাৰী টিকেট কাটি ইনকাম কৰিব পাৰে এক্সট্ৰা পকেট মানি। হয় বন্ধুসকল, এই ভিডিঅ'টো আপোনালোকৰ বাবে বহুত হেল্পফুল হ'ব। তো বন্ধুসকল, আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাই থাকক। মই আপোনালোকক এই ভিডিঅ'টো কেনেদৰে লটাৰী টিকেট কাটিব পাৰি, কেনেদৰে ইয়াত একাউণ্ট বনাব পাৰি, মই ইয়াৰ বিষয়ে আপোনালোকক ষ্টেপ বাই ষ্টেপ সকলোখিনি কথাই ক'ম। তো আহক বন্ধুসকল, আমি ভিডিঅ'টি আৰম্ভ কৰোঁ। তো বন্ধুসকল, আপোনালোকে যিকোনো ব্ৰাউজাৰত গৈ টাইপ কৰিব ফ্ৰী লটেৰী। আপোনালোকে ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকৰ ইয়াত লিংক এটা আহিব। প্ৰথম লিংকত আপোনালোকে ক্লিক কৰিব, আপোনালোকে দেখিব আপোনাৰ তাত এনেকুৱা এখন পেজ খোল খাইছে। তো বন্ধুসকল, ইয়াত আপোনালোকে ডেইলি লটেৰী টিকেট ফ্ৰীতে কাটিব পাৰে আৰু সাপ্তাহিক হিচাপেও আপোনালোকে ইয়াত খেল হয়, ইয়াত আপোনালোকে অংশগ্ৰহণ কৰিব পাৰে। তো বন্ধুসকল, আমি এতিয়া জানিম ইয়াত কেনেদৰে আপোনালোকে ক্ৰিয়েট একাউণ্ট কৰি ইয়াত আপোনালোকে লটেৰী টিকেটৰ নম্বৰ চুজ কৰিব পাৰে। তো বন্ধুসকল, তলত দেখিছে ইয়াত লটাৰী টিকেটৰ নাম্বাৰ। আপুনি ইয়াৰ যিকোনো ছটা নম্বৰ আপুনি ইয়াত ছিলেক্ট কৰি আপোনাৰ লটাৰী টিকেটটো নিৰ্বাচন কৰিব পাৰে। তো বন্ধুসকল, এতিয়া আমি জানিম কেনেদৰে আপোনালোকে ইয়াত একাউণ্ট বনাব লাগে। তাৰ বাবে আমি যাব লাগিব ইয়াত ক্ৰিয়েট একাউণ্ট। তো ইয়াত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ তাত এখন এনেকুৱা ফৰ্ম খুলি আহিব। তো ইয়াত দেখিছে আপোনালোকে ফাৰ্ষ্ট নাম। তো ইয়াত আপোনালোকে আপোনালোকৰ প্ৰথম নামটো টাইপ কৰি দিব। তাৰপিছত দেখিছে তো ইয়াত আপোনালোকে ইয়াত উপাধিটো আপোনালোকৰ লিখি দিব। তাৰপিছত আপোনালোকৰ ইয়াত এটি ভেলিড ইমেইল এড্ৰেছ দি দিব। তাৰপিছত ইপিনে দেখিছে আপোনালোকে পাছৱৰ্ড, আপোনালোকে ইয়াত পাছৱৰ্ড দি দিব। তাৰপিছত ইয়াত দেখিছে কনফাৰ্ম পাছৱৰ্ড। আপোনালোকে ওপৰত যিটো পাছৱৰ্ড ব্যৱহাৰ কৰিছে আপোনালোকে তলতো সেইটো পাছৱৰ্ডে ব্যৱহাৰ কৰিব লাগিব। তো মই তলত একে পাছৱৰ্ড দি দিছোঁ। তো তাৰপিছত আপোনালোকে দেখিছে আই একচেপ্ট দ্য টাৰ্ম এণ্ড কণ্ডিশ্যন। ইয়াত আপোনালোকে টিক মাৰ্ক কৰি ইয়াত ৰেজিষ্টাৰ ক্লিক কৰি দিব। দেখিছে বন্ধুসকল, ইয়াত দেখুৱাইছে থেংক ইউ ফৰ ৰেজিষ্ট্ৰেশ্যন। ইয়াত লিখা আছে তলত প্লিজ চেক ইয়ৰ ইমেইল টু ভেৰিফাই ইয়াৰ একাউণ্ট এণ্ড ষ্টাৰ্ট প্লেয়িং। হয় বন্ধুসকল, আপোনালোকে যেতিয়ালৈকে আপোনালোকৰ ইমেইলত গৈ ইয়াৰ লিংকটোত ক্লিক নকৰে তেতিয়ালৈকে আপোনালোকে ইয়াত কোনো ধৰণৰ টিকেট কাটিব নোৱাৰে আৰু কোনো ধৰণৰ লটেৰীত অংশগ্ৰহণ কৰিব নোৱাৰে। তো বন্ধুসকল, আমি ইমেইলত গৈ আমাৰ ইমেইলটো ভেৰিফিকেশ্যন কৰি লওঁ। তো বন্ধুসকল, দেখিছে ইয়াত আমাক এটি ফ্ৰী লটেৰী .net-ৰ পৰা ইমেইল পঠাইছে। তো আমি ইয়াত ইমেইলত ক্লিক কৰিম। তো ইয়াত দেখিছে হেল্ল' থেংকছ ফৰ চাইন আপ ফ্ৰী লটেৰী .net। তো ইয়াত দেখিছে আপোনালোকে ইয়াত ফ্ৰী লটেৰী .net ভেৰিফাই লিংক এটা আছে, তাত আপোনালোকে ক্লিক কৰি দিব। তো ক্লিক কৰাৰ লগে লগে ইয়াত দেখুৱাব ইমেইল ভেৰিফিকেশ্যন, থেংক ইউ ফৰ ভেৰিফাই ইয়াৰ ইমেইল এড্ৰেছ, ইউ কেন নাও লগ ইন। আপোনালোকে যেতিয়া ইয়াত ইমেইলটো ভেৰিফাই কৰিব তেতিয়া আপুনি ইয়াত লগ ইন কৰিব পাৰিব। তো ক্লিক হেয়াৰ টু লগ ইন ইয়াত ক্লিক কৰি দিব। তো বন্ধুসকল, এতিয়া আপোনাৰ একাউণ্টটো এক্টিভ হৈ গৈছে। তো আপোনাৰ ইমেইল এড্ৰেছ আৰু আপোনাৰ পাছৱৰ্ড টাইপ কৰি ইয়াত লগ ইনত ক্লিক কৰি দিব। তো বন্ধুসকল, আপোনালোকৰ সন্মুখত এনেকুৱা এটা পেজ খুলি আহিব। তো ইয়াত আপোনালোকে কমপ্লিট ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিব। তাৰপিছত আপোনালোকৰ ওচৰত এনেকুৱা এখন পেজ খুলি আহিব। তো ইয়াত লিখা আছে ফ্ৰেণ্ডলি নেম। তো ইয়াত আপোনালোকৰ এটা নাম দি দিব পাৰে। তো মই ইয়াত মোৰ নামটো দি দিছোঁ। তাৰপিছত আপোনালোকে ইয়াত টাইটেল, ইয়াত মিষ্টাৰ দি দিব আপোনালোকে। তাৰপিছত আপুনি জেণ্ডাৰত মেল, ডেট অফ বাৰ্থ ফিল কৰিব লাগিব, চিটি লিখি দিব। তাৰপিছত আপোনালোকৰ ইয়াত দেশ লিখি দিব, পিনক'ডটো দিব লাগিব। তাৰপিছত আপোনালোকে ইয়াত সম্পূৰ্ণ এড্ৰেছটো দি দিব। ইয়াত আপোনালোকৰ গোটেইখিনি ফিল আপ হোৱাৰ পিছত আপোনালোকে ইয়াত কমপ্লিট ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিব। তো দেখিছে বন্ধুসকল, কংগ্ৰেচুলেশ্যন, ৱেলকাম টু দ্য ফ্ৰী লটাৰী। তো দেখিছে বন্ধুসকল, আপোনালোকে ইয়াত যি নামেৰে চাইন আপ কৰে তেনেকুৱাকৈ আপোনাৰ ইয়াত হেল' বুলি ওলাব। তো ইয়াত দেখিছে আপোনালোকে 10,000 ইউৰোৰ যোনটো লটেৰী খেল আছে, ইয়াত দেখিছে আপোনালোকে ডেইলি ড্ৰ আৰু উইকলি ড্ৰ। তো ডেইলি ড্ৰত আপোনালোকে ডেইলি বেচিকত জইন কৰিব পাৰে আৰু উইকলি ড্ৰত আপোনালোকে সাপ্তাহিক হিচাপত জইন কৰিব পাৰে। ডেইলি ড্ৰত ৰিজাল্ট দিবলৈ আপোনালোকৰ 6:32:09। তো বন্ধুসকল, মই ইয়াত প্লেন আউট ক্লিক কৰি দিছোঁ। তো ইয়াত দেখিছে আপোনালোকে ইয়াত ছিলেক্ট নাম্বাৰ বুলি ওলাইছে। আপোনালোকে ইয়াত যিকোনো 6টা নাম্বাৰ ছিলেক্ট কৰিব লাগিব, তেতিয়া আপোনাৰ তাত টিকেট ওলাব। যদি সেই টিকেটৰ 6টা নম্বৰে আপোনালোকৰ মিলি যায় তেতিয়াহ'লে আপোনালোকে এই ড্ৰটোত উইনিং হৈ যাব। তো বন্ধুসকল, দেখিছে ইয়াত ডেইলি ড্ৰ। তো ডেইলি ড্ৰত আপোনালোকৰ প্ৰাইজ আছে 500 ইউৰো। তো বন্ধুসকল, আমি জানিম 500 ইউৰোত আমাৰ ইণ্ডিয়ান ৰুপিছত কিমান হয়। তো আপুনি ইয়াত দেখি পাব। তো আপোনালোকে দেখিছে 500 ইউৰোত আমাৰ ইণ্ডিয়ান ৰুপিছত প্ৰায় আপোনাৰ 40,000 টকা। তো এইটো আপোনাৰ ফ্ৰী এমাউণ্ট হয়, ইয়াত কোনো পইচা দিব নালাগে, আপোনালোকৰ হাতৰ পৰা 1 টকাও খৰচ নহয়। মাত্ৰ আপোনালোকে দিনটোত 5 মিনিটৰ পৰা 10 মিনিট সময় এই ৱেবছাইটটোত গৈ আপোনালোকে যিকোনো নম্বৰ ছিলেক্ট কৰিব পাৰে আৰু আপুনি এই লাকী ড্ৰত উইনিং হৈ যাব পাৰে। তো মই আপোনালোকক দেখুৱাম ইয়াত আপোনালোকে কেনেকৈ 6টা নম্বৰ ছিলেক্ট কৰিব পাৰে। তো ইয়াত আপোনালোকে ইয়াৰ যিকোনো 6টা নম্বৰ ছিলেক্ট কৰি লওক আৰু ইয়াত দেখিছে আপোনালোকে কুইক পিক হয়। ইয়াত আপোনালোকে ক্লিক কৰিলে আপোনাৰ ইয়াত অট'মেটিক আপোনাৰ 6টা নম্বৰ এই ৱেবছাইটটোৰ পৰাই আপোনালোক ছিলেক্ট কৰি দিয়ে। কিন্তু আপুনি যদি ভাবে নিজে ছিলেক্ট কৰিম বুলি তেতিয়াহ'লে আপোনালোকে ইয়াত ছিলেক্ট কৰিও যিকোনো 6টা নম্বৰ ছিলেক্ট কৰিব পাৰে। তো মই যিকোনো 6টা নম্বৰ ছিলেক্ট কৰি লৈছোঁ। তো দেখিছে ইয়াত 6টা নম্বৰ যেতিয়া ছিলেক্ট হ'ব তেতিয়াহ'লে প্লেন আউট আপোনালোকে ক্লিক কৰি দিব। তো দেখিছে প্লেন আউট ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত দেখিছে ভিউ মাই টিকেট হয়। তাৰপিছত আপোনালোকে ইয়াত ক্লিক কৰি দিব। তো দেখিছে ডেইলি ড্ৰত আপোনালোকৰ যিটো নাম্বাৰ ছিলেক্ট কৰিছিলে তো সেই টিকেটটো ওলাই গৈছে। তো ইয়াত আপোনালোকে গোটেইখিনি ডিটেইলছ পাই যাব, আপোনাৰ
টিকেট নম্বর আপনার রেফারেন্স নম্বর, তো এই এন্ট্রি করা একেবারে ফ্রি, ইয়াত কোনো ধরনের পয়সা দিব না লাগে। তো বন্ধুবান আপনাদের ইয়াত ডেইলি জয়েন করক, ডেইলি খেলক, দিনটোত মাত্র 5 মিনিট সময় দিয়ক, কেতিয়াবা নহয় কেতিয়াবা আপনাদের ইয়ারপরা এটি ভাল এমাউন্ট জিকিব পারিব বলে মই আশা করিলো। যেটা আপনাদের এই ডেইলি ড্রত 3 বার জয়েন করিব, তেতিয়া আপনাদের উইকলি ড্রত খেলিব পারিব। তো বন্ধুসকল এই অ্যাপসটোত মই আপনাদের উইনার বিলাক দেখাইছো, এইটো একেবারে জেনুইন অ্যাপস হয়, ইয়াত আপনাদের উইথড্রল লব পারে। এইটো ইউএস ইউকের পড়া বিলং করা অ্যাপস হয়, কিন্তু ইয়াত আপনি ইন্ডিয়ার পড়া হলেও বা আসামর পড়া হলেও ইয়াত আপনাদের পার্টিসিপেট করিব পারে। তো বন্ধুসকল ইয়াত যেতিয়া উইনিং নম্বরটো দিয়ে, তেতিয়া কোনো তাত কোনো ধরনের ইমেল নাহে, আপনি নিজে গিয়ে ইয়াত চেক করিব লাগিব কোনটো নম্বর আপনার উইনার হয়েছে। যদি আপনাদের সেই নম্বর আপনার নম্বর লগত মিলি যায়, তেতিয়াহলে আপনি ইয়ার পড়া উইন করিব পারিব এটি ভাল অ্যামাউন্ট। দেখিছে বন্ধুসকল ইয়াত বহুত ধরনের উইনারে ইয়াত কমেন্ট কিছুমান করে থৈছে। তো আপনাদের এই অ্যাপসটোত যাওক, আপনাদের ফ্রিতে লটারি টিকিট কাটক আৰু আপোনালোকৰ ভাগ্যখন পৰীক্ষা কৰি চাওক। তো বন্ধুসকল ইয়াত কোনো আপোনালোকে হাতৰ পইচা খৰচ কৰিব নালাগে, মাত্ৰ দিনটোৰ 5 মিনিট বা 10 মিনিট সময় ইয়াত আপোনালোকে ৱেষ্ট কৰি এটি সুন্দৰ এমাউণ্ট জিকিব পাৰে, আপোনাৰ ভাগ্য পৰীক্ষা কৰি চাব পাৰে। তো বন্ধুসকল মই শেষত কওঁ, এই এপছটো আপোনালোকৰ লেপটপতে নহয় মোবাইলতো ব্যৱহাৰ কৰিব পাৰিব। প্লে ষ্ট'ৰত গৈ আপোনালোকে ফিল্ড লটাৰী টাইপ কৰক আৰু আপোনালোকে ইয়াৰ এপছো পাই যাব প্লে ষ্ট'ৰত। এই এপছটোৰ লিংক মই মোৰ ডেছক্ৰিপশ্যনত দি দিছোঁ, আৰু যদি আপুনি এই এপছটোত উইনিং হয় তেতিয়াহ'লে সেই পইচা আপোনালোকে ক্লেইম কৰি উলিয়াব পাৰে। যেতিয়া আপুনি উইনিং হ'ব তেতিয়া আপোনাৰ ক্লেইমৰ অপশ্যন আপোনাৰ একাউণ্টত আহি যাব, আৰু তাত ক্লিক কৰি আপোনালোকে আপোনালোকৰ পইচা আপোনালোকৰ বেংকৰ একাউণ্টত ডাইৰেক্ট ল'ব পাৰে। তো বন্ধুসকল যদিহে আপোনালোকৰ এই ভিডিঅ'টো চাই ভাল লাগিল, তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি দিব আৰু এনেকুৱা বিনা পইচাত উপাৰ্জনৰ বিষয়ে ভিডিঅ' চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো প্ৰেছ কৰি দিব।